ছবি শ্যামায়ুন্দম, তুমি মই আৰু এখন ছবি। এটি ধূলি ধূসৰ আবেলি, আকাশৰ নীলাশাৱতী বৈ আছে ঢৌৰ পিছত ঢৌৰ আলপনাত বুঢ়া লুই। স্বপ্নৰ মায়াখনা এটি আৱেশত বলুকাত জিলিকিছে প্ৰেমাভিমানী এখনি মুখ মোৰ প্ৰেয়সীৰ। শান্ত লুই নিৰহংকাৰ যাত্ৰাত ধাৱমান স্ততিহীন গতি। লুইতৰ বুকুত এখন অচল লেৰি। বালিচন্দাৰ উদ্দীপ্ত কেনভাছত উজলি উঠিছে এখনি মুখ, অথচ মই আঁকিব পৰা নাই জোনাকত ওলমি বুকুৰ স্পন্দনত উত্তপ্ত হোৱা যদিও বা প্ৰিয়তমা তাই। ধূসৰ আবেলি, চকুৰ পচাৰত অন্য এক অনামিকা, ফিৰফিৰিয়া বতাহ আৰু নিশ্বাসৰ ঘন ঘন উশাহৰ মায়ামৰ টোপনিৰ তন্দাত, অচল ফেৰীত সুখ নিদ্ৰাত আন বহুত মানুহৰ খোজৰ ভৰ। তাই অনুভৱ কৰা নাই আৰু কাৰোবাৰ ফুচফাচ কথায়ো তাইৰ বাধা হোৱা নাই। তাইৰ ছবিখনো আঁকিব নোৱাৰো মই, বতাহৰ মৃদু পৰশত চুলিৰ কুন্তলাত আবৃত সমস্ত মুখ। আজি মই শুকান বালিত কাৰোই ছবি আঁকিব পৰা নাই। আকাশৰ পৰা ধাৰ কৰা এমুঠি নীলা চকুত সানিব পৰা নাই, জোনাকৰ ৰূপালী ৰং ছটিয়াই কাৰোৰ মুখত আঁকিব পৰা নাই স্মিত হাঁহিৰ অভিমানী প্ৰেয়সী। চুলিৰ ভাঁজত মুখ ঢাকি সপোন সপোন ফেৰীঘাটৰ তুমিজনী, তুমিতো মোৰ প্ৰেয়সীয়েই নোহোৱা। সময়ৰ জুলুঙাত দৃষ্টিৰ মাদকতাত লিখা জোনাকৰ আখৰ কেইটামান মাথো, তুমি মই আৰু এখন ছবি। তুমি মই আৰু এখন ছবি। নমস্কাৰ।